Hello everyone, welcome back to my YouTube channel. আজি এই ভিডিওটোত আমি ডিসকাস কৰিম how to write notice কেনেকৈ লিখিব লাগে তো notice writing গুটেইখিনি আমি ইয়াতে ডিসকাস কৰিম কেনেকৈ notice writing লিখিব লাগিব কেনেকৈ তোমালোকে 5 out of 5 notice writing ত পাবা কি ভুল notice writing ত তোমালোক নকৰিবা আৰু লগতে ইয়াতে দুটামান মই আৰহিউ দি দিম তোমালোকক যে কেনেকৈ লিখিব লাগে গতিকে within this video এই ভিডিওটো কমপ্লিট হোৱাৰ লগে লগে তোমালোকে notice writing ৰ ওপৰত যিমানখিনি ডাউট আছে এই গুটেইখিনি ক্লিয়াৰ হৈ যাব আৰু এক্সামত যদি তোমালোকে এক্স্যাক্টলি মই কোৱা ধৰণে যদি নোটিস এটা লিখি আহা তেতিয়া হলে surely তোমালোকে 5 out of 5 100% পাবা ঠিক আছে ইয়াৰ লগতে মই এইখিনি কথাও জনোৱাও তোমালোকক যে HS সেকেন্ড ইয়াৰৰ অল্টাৰনেটিভ ইংলিশ আৰু ইংলিশৰ ওপৰত মই যথেষ্টখিনি ভিডিও তোমালোকৰ কাৰণে লৈ আহি আছো গতিকে তাৰ বাবে তোমালোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিবা লগতে কিছুমান চেপ্টাৰৰ মই নোটসও প্ৰিপেয়াৰ কৰিছো যোনটো তোমালোকে ডেসক্ৰিপচন বক্সত পাই যাবা তাৰ লিংকটো তাতে গৈ তোমালোকে সেই নোটসখিনি কিনিব পাৰিবা তো আহাচোন আমি এই ভিডিওটো স্টাৰ্ট Okay, তো প্রথমতে আমি বুঝিলো what is notice notice to কি হয় ঠিক আছে তো notice মানে হল a notice is a short official announcement meant to inform a specific group of people about an event instruction or information গতিকে notice to এটা short announcement হয় official announcement হয় যোনটো স্পেশালি আমি কোড দেখা পাও আমি স্কুল বিলাকত দেখা পাও ঠিক আছে কলেজত আমি দেখা পাও বা ব্যাংক আদিত আমি নোটিসটো বেছিকে ব্যৱহাৰ হোৱা দেখো তো এই তিনিটা ঠাইত নোটিসৰ ব্যৱহাৰটো খুব বেছিকে দেখা যায় ঠিক আছে আৰু নোটিসৰ কাম হল কি দিয়া কোনো এটা ইভেন্টৰ ওপৰত ইনফৰমেশন দিয়া বা কেতিয়াবা লৰা ছোৱালী বিলাকক বা বেলেগক ইনস্ট্ৰাকশন দিওতেও আমি ইউজ কৰো বা কেতিয়াবা কিছুমান সৰকাৰি বা কিছুমান অনুষ্ঠানে ইনফৰমেশন দিব কাৰণে ব্যৱহাৰ কৰে ঠিক আছে জাননী দিব কাৰণেও কিছুমান তথ্য শেয়াৰ কৰিব কাৰণেও ব্যৱহাৰ কৰে নোটিসটো নেক্সট আহিছো নোটিস এটা কেনেকৈ লিখিব লাগে এই পইণ্টটো খুবই ইম্পৰ্টেন্ট এইখিনি তোমালোকে ভালকে মন দিবা ইয়াতে মই গোটেইখিনি ডিসকাস কৰি দিছো কেনেকৈ এটা ভাল ইফেক্টিভ নোটিস তোমালোকে লিখিবা তো নোটিস লিখাৰ ফৰমেটটো কেনেকুৱা যে ফাৰ্স্ট তোমালোকে কি লিখিব লাগিব নেম অফ দা অৰ্গানাইজেচনৰ নাম লিখিব লাগিব যোৰ পৰা নোটিসটো ইস্যু হৈছে দ্যাট মিন্স স্কুল হলে স্কুলৰ নাম আহিব কলেজ হলে কলেজৰ নাম আহিব যদি কিবা বেলেগ অনুষ্ঠান প্ৰতিষ্ঠান হয় তাৰ নাম আহিব ঠিক আছে এটা সাইডত মই A4 সাইজ পেপাৰ এটা দেখাই দিম যে কোনটো বস্তু ক'ত লিখিব লাগে তাৰ আগতে তোমালোকে কি কৰিবা চাৰিওফালে এটা বৰ্ডাৰ দি লবা মানে বক্স এটা বনাই লবা ঠিক আছে চাৰিওফালে বক্স এটা বনাই লবা সদায় নোটিস এডভাৰটাইজমেন্ট পোস্টাৰ হেবিলাক বক্সৰ ভিতৰত লিখিব লাগে মনত ৰাখিবা তাৰপিছত বক্সটো বনাই লোৱা ধৰি লোৱা ইয়াতে এই বৰ্ডাৰ খিনিয়ে মোৰ বক্স হয় তো প্ৰথমতে আমি কি কৰিম নেম অফ দা অৰ্গানাইজেচন তাৰ মানে একদম টপত মাজত হোৱাকে আমি নেম অফ দা অৰ্গানাইজেচন ইনষ্টিটিউটৰ নামটো আমি ইয়াতে লিখিম ঠিক আছে তাৰ পিছত কি লিখিবা ইয়াতে স্কুলৰ নাম লিখিবা ক্লাব নেম লিখিবা বা অথৰিটি জেনাৰেলি স্কুলৰ নোটিসে তোমালোকক দিব গতিকে স্কুলৰ নামটো ওপৰত লিখিবা তাৰ পিছত নেক্সট কি লিখিবা নোটিস ওয়াৰ্ডটো লিখিবা অকল নোটিস ওয়াৰ্ডটো ইয়াতে লিখিলে হল এইখিনি ঠাইত নোটিস বুলি লিখিবা ঠিক আছে নেক্সট লাইন গ্যাপ দিব নালাগে তাৰ পিছত থাৰ্ড পইণ্টটো হল কি যে ডেট অফ দা নোটিস টপিক অফ দা নোটিস অর টাইটেল নেক্সট লিখিব লাগিব এই যে তুমি নোটিসটো লিখিছা সেই নোটিসৰ টপিকটো সাবজেক্টটো কি সেই বিষয়টো তুমি ইয়াতে লিখিব লাগিব আৰু এই ইয়াতে টপিকটো লিখোতে সদায় মনত ৰাখিবা 4 to 6 ওয়াৰ্ডছৰ ভিতৰত তোমালোকৰ টপিকটো কমপ্লিট হ'ব লাগিব তাতকে যাতে এক্সিড নহয় তাতকে যাতে বেছি নহয় সাৱধান হ'বা ঠিক আছে একদম শৰ্টকে লিখিবা আৰু কোৱেশ্চনতে থাকিব যোনটো টপিকৰ ওপৰত নোটিসটো লিখিব দিছে সেই টপিকটো খালি ইয়াতে লিখি দিলে হ'ল তো প্ৰথমতে নেম অফ দা ইনষ্টিটিউচন তাৰপিছত নোটিস বুলি লিখিম তাৰপিছত আমি টপিকটো লিখিম দেন আহি গলো আমি কিহত ডেটত এটা ডেটটো কত লিখিম যত তোমাৰ টাইটেলটো টপিকটো হে কৈছে তাৰ পৰা এটা গ্যাপ দিম গ্যাপ দি ইয়াতে আমি ডেট লিখিম ডেট টু লেফট বা ৰাইট সাইড দুটাটো লিখিব পাৰা ইয়াতেও লেফট সাইডতো লিখিব পাৰা বা ইয়াৰ ৰাইট সাইডত লিখিব পাৰা মই ইয়াতে লেফট সাইডত লিখিছো কিছুমান স্কুলত ৰাইট সাইডতো শিকায় গতিকে ৰাইট সাইডটো অলসো একসেপ্টেবল গতিকে তোমালোকক যেনেকৈ শিকাইছে স্কুলত তেনেকৈ লিখিবা বা লেফট সাইডত লিখাটো বেছি প্ৰেফাৰেবল ওকে তো ইয়াতে তোমালোকে ডেট লিখিবা এটা ডেট লিখোতে এটা বস্তু সাৱধান ডেট বুলি শব্দটো লিখিব নালাগে অকল ডেট লিখিবা ধৰি লোৱা মই যদি ডেট এটা লিখি আছো তেতিয়া হলে মই এনেকে লিখিম 25th ঠিক আছে ধৰি লোৱা ডিসেম্বৰ 2025 অকল এনেকে লিখিবা তাৰ বাহিৰে বেলেগ একো লিখিব নালাগে ঠিক আছে ডেট বুলিও শব্দটো ব্যৱহাৰ কৰিব নালাগে ইয়াতে জাস্ট এনেকে লিখিবা আৰু কেতিয়াও এনেকে নিলিখিবা 25 ঠিক আছে 12 2025 এইটো কেতিয়াও নিলিখিবা কিন্তু দিস ইজ অ্যাবসলিউটলি রং
ঠিক আছে এনেকে লিখিবা এইটো ৰাইট হয় তাৰপিছত নেক্সট আহো আমি ডেটৰ পিছত ডেট হৈ গ'ল নেক্সট আহো আমি বডি অফ দ্য নোটিছ উইচ ইজ ভেৰি ইম্পৰ্টেণ্ট বডিটো এতিয়া ক'ৰ পৰা ষ্টাৰ্ট কৰিবা তোমালোকে বডিটো ষ্টাৰ্ট কৰিবা ৰাইট আফটাৰ ইয়ৰ ডেট এটা গ্যাপ দিবা গ্যাপ দি ইয়াৰ পৰা তোমালোকে বডিটো ষ্টাৰ্ট কৰিবা ঠিক আছে 4 বা 5 লাইনৰ ভিতৰত তোমালোকে এনেকে বডিটো ইয়াতে লিখিব লাগিব এনেকে লিখি যাবা আৰু এইটো হ'ব তোমালোকৰ মেইন পাৰ্ট ঠিক আছে এনেকে লিখিলা ইয়াতে ধৰা শেষ হ'ল এতিয়া বডিটোত কি কি বস্তু থাকিব মন দিবা তোমাৰ বডিটোত থাকিব হোৱাট ইজ দ্য ইভেন্ট কি ইভেন্ট পাতিছা তাৰ ইনফৰমেশ্যন থাকিব তাৰপিছত when will it happen কেতিয়া আৰম্ভ হ'ব where will it happen ক'ত হ'ব আৰু লগতে who is concerned কোন মানুহক গুৰুত্ব আৰোপ কৰি তুমি এই নোটিছটো লিখিছা কি ইন্ডিকেট কৰিব খুজিছা কোনবিলাক বিশেষ ব্যক্তিক তুমি জনাব খুজিছা তেওঁলোকৰ কথা মেনশন কৰিব লাগিব আৰু যদি এক্সট্ৰা ইনষ্ট্ৰাকশনছ কিবা আছে সেইখিনিও তোমালোকে ইয়াতে লিখিব লাগিব ঠিক আছে তাৰপিছত এইখিনি হৈ গ'ল তোমাৰ মেইন বডিটোত এইখিনি থাকিব লাগিব আৰু এই বডিটো আৰম্ভ কেনেকৈ কৰিব লাগে মই অলপ পিছতে তোমালোকক দেখাই আছো আৰম্ভণি লাইনটো কেনেকুৱা হ'ব লাগিব তাৰপিছত তোমালোকে কি দিবা 6 নম্বৰ পাৰ্ট হ'ল কি সিগনেচাৰ দিব লাগিব ঠিক আছে সিগনেচাৰ মানে ইয়াতে নামটো কোড দিবা তোমালোকে ঠিক ইয়াতে য'ত তোমাৰ নোটিছটো শেষ হৈছে তাৰ পৰা এটা গ্যাপ এৰি লেফট সাইডত তোমালোকৰ নাম থাকিব ৰাইট সাইডে নহয় দেই এই ৰাইট সাইডে নহয় কিন্তু লেফট সাইডে থাকিব লাগিব নামটো ওকে মনত ৰাখিবা এইটো সাইডে হ'ব তাৰপিছত নামৰ ঠিক তলতে কি আহিব তোমাৰ ডেজিগনেশ্যন আহিব এটা ডেজিগনেশ্যন মানে কি এই যে ব্যক্তিগৰাকীৰ নামটো যে তুমি লিখিছা সেই ব্যক্তিগৰাকীৰ পোষ্টটো কি পদত আছে তেখেতৰ সেক্ৰেটাৰী কালচাৰেল সেক্ৰেটাৰী হেড বয় তাৰপিছত তোমাৰ জি জেনাৰেল সেক্ৰেটাৰী প্ৰিন্সিপাল টিচাৰ কোন হয় এইখিনি কথা তোমালোকে মেনশন কৰিব লাগিব ইয়াৰ তলত ঠিক আছে তো এইটো হৈ গ'ল তোমাৰ ইনষ্টিটিউটৰ নাম এইখিনি হৈ গ'ল তোমাৰ নোটিছ ইয়াতে হৈ গ'ল টপিকটো লিখিম ইয়াতে ডেট লিখিম এইখিনি আমি বডি গোটেইখিনি এক্সপ্লেইন কৰিম কি ক'ব খুজিছো 4টা বা 5টা লাইনত ইয়াতে আমি লিখিম সিগনেচাৰ আৰু ইয়াতে আমি কি লিখিম ডেজিগনেশ্যন ক্লিয়াৰ এইখিনি আছে তোমালোকৰ নোটিছৰ ফৰ্মেট এনেকে তোমালোকে ধুনীয়াকে ফৰ্মেটটো মেইনটেইন কৰি ৰাখিবা ট্ৰাই টু ৰাইট ক্লিন পৰিষ্কাৰকে লিখিব চেষ্টা কৰিবা বেছি কটাকটি নকৰিবা ঠিক আছে এটা নেক্সটত চাও যে তোমালোকে নোটিছটো ষ্টাৰ্ট কেনে কৰিবা গতিকে মই ইয়াতে দুটা টাইপ তোমালোকক মেনশন কৰি দিছো এই দুটা টাইপত তোমালোকে যিকোনো নোটিছ সলভ কৰিব পাৰা এই টাইপ দুটা মনত ৰাখিবা ঠিক আছে টাইপ এ কি কৰিবা তোমালোকে 4টা ডব্লিউৰ এনসাৰ দিব লাগিব 4টা ডব্লিউ মনত ৰাখিবা ফাৰ্স্ট লাইনৰ কাৰণে প্ৰথমটো হ'ল কি who second to whole what third to whole when আৰু fourth to whole where তাৰ মানে কোনে পাতিছে কি পাতিছে কেতিয়া আৰু কোনটো ঠাইত ঠিক আছে এতিয়া ফাৰ্স্ট টাইপটোত আমি কি লিখিছো চোৱা কোনে পাতিছে বুলি দিলো দ্য স্কুল কেতিয়াও আই নিদিবা উই নিদিবা কেতিয়াও নিদিবা সদায় লিখিবা স্কুল বা যদি কালচাৰেল ক্লাব আছে কালচাৰেল ক্লাব হিষ্ট্ৰী ক্লাব আছে যদি হিষ্ট্ৰী ক্লাব তেনেকে লিখিবা ঠিক আছে তাৰপিছত কি লিখিলো আমি ইজ গোইং টু অৰ্গানাইজও লিখিব পাৰা বা হেজ ডিসাইডেড টু অৰ্গানাইজ ইজ গোইং টু অৰ্গানাইজ অৰ হেজ ডিসাইডেড টু অৰ্গানাইজ বোথ আৰ কাৰেক্ট যিকোনো এটা লিখিবা ইয়াতে মই অবলিক দি দিছো দুটা লিখি নিদিবা এইটো হৈ গ'ল কোনে পাতিছে তোমাৰ স্কুলে পাতিছে ইজ গোইং টু অৰ্গানাইজ ইয়াতে আমি লিখিম কি পাতিছে কালচাৰেল ফাংচন পাতিছে টিচাৰ্স ডে পাতিছে এনুৱেল ডে পাতিছে কি পাতিছে ইয়াতে লিখিবা এই খালি ঠাইটোত অন বুলি দি ইয়াতে কি দিবা ডেট দিবা ডেটটো ইয়াতে মেনশন কৰি দিবা ক্লিয়াৰলি তাৰ পিছত আমি কি লিখিলো প্লেস ইন দ্য স্কুল অডিটৰিয়াম বুলি লিখিব পাৰা কনফাৰেন্স হল লিখিব পাৰা প্ৰেমিসেস মানে চৌহদ বা কেম্পাস লিখিব পাৰা তো এই এনেকে তোমালোকে কি কৰিবা প্ৰথম লাইনটো ষ্টাৰ্ট কৰিবা প্ৰথম লাইনটোত তোমালোকে বেসিক ইনফৰমেশন দিব লাগিব য'ত আমি এই 4টা ডব্লিউৰ এনসাৰ কৰিম যে কোনে পাতিছে কি পাতিছে কেতিয়া আৰু কোনটো ঠাইত ঠিক আছে এনেকে প্ৰথম লাইনটো লিখিবা আৰু এটা টাইপ হল কি এনেকেও তোমালোকে আৰম্ভ কৰিব পাৰা ইট ইজ হিয়াৰ বাই ইনফৰ্মড অৰ নোটিফাইড ইনফৰ্ম বা নোটিফাইড লিখিবা তাৰপিছত আগেইন সেই 4টা ডব্লিউৰ এনসাৰ দিবা কোনে পাতিছে স্কুল পাতিছে দ্য কালচাৰেল ক্লাব ধৰা তোমাৰ হিষ্ট্ৰী ক্লাব হেনেকে থাকিব যোনটো কোৱেশ্চনত মেনশন কৰা থাকে হেতু লিখিবা আৰু যদি নাথাকে তেতিয়াহলে দ্য স্কুল বা কলেজ বুলি দিবা ইজ গোইং টু অৰ্গানাইজ হেজ ডিসাইডেড টু অৰ্গানাইজ আগৰ নিচিনা কি অৰ্গানাইজ কৰিছে ইয়াতে দিবা অন ইয়াতে ডেটটো দিবা ইন দ্য স্কুল অডিটৰিয়াম হল প্লেস কনফাৰেন্স হল প্ৰেমিসেস বা কেম্পাস এনেকে লিখিবা ঠিক আছে তো এনেকে তোমালোকে কি কৰিবা কোৱেশ্চনটো ষ্টাৰ্ট কৰিবা নেক্সট ল্যাঙ্গুৱেজ ৰুলস কি ল্যাঙ্গুৱেজ তোমালোকে ফলো কৰিব লাগিব ল্যাঙ্গুৱেজৰ ৰুলটো কি ঠিক আছে তো সদায় সিম্পল ল্যাঙ্গুৱেজ ইউজ কৰিবা আৰু ফৰ্মেল ল্যাঙ্গুৱেজ ইউজ কৰিবা ইনফৰ্মেল উইথ কেতিয়াও নাপাতিবা এনেকুৱা নহয় যে কাৰোবাৰ লগত কথা পাতি আছা অলৱেজ ইয়াৰ ল্যাঙ্গুৱেজটো কি হ'ব ফৰ্মেল হ'ব ইট ইজ অৰ্ডাৰ্ড ইট ইজ ইনফৰ্মড ইট ইজ নোটিফাইড এনেকুৱা বুলি শব্দবিলাক লিখিব লাগিব ইট ইজ ৰিকুৱেষ্টেড ঠিক আছে এনেকুৱা ধৰণৰ শব্দ লিখিবা প্ৰিফাৰ পেসিভ ভয়েস এণ্ড ওয়্যাৰ সুইটেবল
পেসিভ ভয়েস ওয়েৰ সুইটেবল আৰু পাৰিলে পেসিভ ভয়েসত লিখিবা এক্টিভ ভয়েস ব্যৱহাৰ নকৰিবা ৰাইট in third person always write in third person মানে কেতিয়া I we he she বুলি ইউজ কৰিব নালাগে ঠিক আছে always the school is organizing the students are performing the chief guest is giving us lecture or the club is organizing হেনেকে লিখিব লাগিব কেতিয়াও we বা I কেতিয়াও নেলিখিবা বহুতে এনেকে লিখি পায় যে I am organizing বা we are organizing হেতু কেতিয়াও নকৰিবা নোটিছৰ ক্ষেত্ৰত মনত ৰাখিবা মাৰ্কস কিন্তু কাটি দিব এভয়েড পাৰ্সোনাল অপিনিয়নস নিজৰ অপিনিয়ন নোটিছত দিব নালাগে এটো তোমালোক জেনাৰেলি নকৰাই বাৰু কিপ ইট উইদিন 40 to 50 words 40 ৰ পৰা 50 ভয়েস ওয়ার্ডৰ ভিতৰতে তোমালোকে লিখিবা তাতকে বেছি এক্সিড কৰিব যাতে নালাগে নেক্সট আমি এটা এক্সাম্পল চাই লও ঠিক আছে তো এটো এটা এক্সাম্পল নোটিস রাইটিংৰ মই ইয়াতে একদম সিম্পল কে লিখি দিছো তোমালোকে এক্সামত এনেকে লিখিব ট্রাই কৰিবা তো ফাৰ্স্টত আমি কি দিলু ABC সিনিয়ৰ সেকেন্ডাৰী স্কুল ইয়াতে মই স্কুলৰ নাম দিছো ঠিক আছে উইথ যদি প্লেসৰ নাম মেনশন আছে কোৱেশ্চনত দি দিবা নাথাকিলে নিজে বনাই হলেও এনেকে ABC সিনিয়ৰ সেকেন্ডাৰী স্কুল লিখি দিবা তাৰপিছত নোটিস বুলি লিখিলো তাৰপিছত ইন্টাৰ স্কুল ডিবেট কম্পিটিশন আচ্ছা ইয়াতে এটা কথা কৈ দিও মই দিস ক্যান অলসো বি ৰিটেন ইন ক্যাপিটাল লেটাৰ্স এজ ওয়েল ইয়াক ক্যাপিটাল লেটাৰ্সতো লিখিব পাৰা ওকে ক্যাপিটাল লেটাৰ্সতো লিখিব পাৰা এবসলিউটলি কারেক্ট তাৰপিছত ইয়াতে আমি ডেট লিখিলো দেন কি কৰিলো আমি নোটিসটো স্টার্ট কৰিছো এটা নোটিসটো কেনেকে স্টার্ট কৰিছো অল স্টুডেন্টস অফ ক্লাস 11 and 12 are hereby informed that an inter-school debate competition will be held on 12 July 25 at 10 AM in the school auditorium hall. ইয়াতে auditorium বুলি দিছো তো কোনে পাতিছে will be held বুলি দিছো কোনে পাতিছে হেতু দিয়া নাই ইয়াতে will be held passive voiceত আমি লিখিছো ঠিক আছে তাৰপিছত interested students may register their names with the undersigned by 18 July 2025 লগতে আমি কি কলো তেওঁলোকক নামবোৰ ৰেজিস্টাৰ কৰিব কাৰণে কলো তো ইয়াতে ৰেজিস্টাৰ বুলি দিছো কেতিয়াবা তোমালোকে সাবমিট বুলিও দিব পাৰা Okay, interested students may submit their names to the undersigned by 18 July 2025. এনেকে দিব পাৰা কেতিয়াবা ডোনেশন বিচাৰিব পাৰা তেতিয়া ডোনেশন যদি বিচাৰা তেতিয়া হলে সাবমিট বুলি দিবা আগেন কেতিয়াবা তোমালোকে এক্সকাৰশনত যাব কাৰণে নাম বিচাৰিছা ইনভাইটিং নেমস বুলি কব তেতিয়া এনেকে লিখিবা ইনভাইটিং নেমস মানে নাম বিচাৰিব লাগে তেতিয়া তোমালোকে লাস্ট লাইনটো এনেকে লিখিবা যে ইন্টারেস্টেড স্টুডেন্টস মে ৰেজিস্টাৰ বা মে সাবমিট देयर নেমস বা মে সাবমিট देयर নেমস উইথ rupees 5000 যদি এক্সকারশন হয় বা ট্রিপ হয় বা ডোনেশন বিচাৰিছা তেতিয়া হলে তোমালোকে তেনেকে মেনশন কৰি লিখিবা উইথ আন্ডারসাইন্ড বুলি লিখিবা আন্ডারসাইন্ড মানে হল তলত যাৰ সিগনেচাৰ আছে তেওঁৰ তাতে জমা দিব লাগে তেওঁৰ তাতে তুমি পইচাখিনি জমা দিবা লগতে কি দিবা ডেট দিবা কোন দিনৰ ভিতৰত জমা দিব লাগিব যোন দিনা তোমালোকে পাতিছা নিশ্চয় সেই ডেটতকে কেদিনমান আগত তোমালোকে কি কৰিব লাগিব সেই জমা দিয়াৰ ডেটটো দিব লাগিব এইখিনি কেয়াৰফুল হ'বা তো এইখিনি আমি লিখিলো আৰু যদি কিবা ইনফৰমেশন থাকে আৰু 1 or 2 লাইনছত তোমালোকে লিখিবা এইখিনি ঠিক আছে যদি কিবা ক'ব লগা থাকে দেন আমি কি কৰিছো ইয়াতে সিগনেচাৰ দিছো ধৰি লোৱা আমাৰ লিখি থকা ব্যক্তিজন হল অভিষেক জেন তেখেতৰ নাম লিখিলো আৰু লগতে তেখেত কোন হয় লিটাৰেৰী সেক্ৰেটাৰী বুলি দিলো সাধাৰণতে এইখিনি বস্তু এইখিনি ইনফৰমেশন তোমালোকৰ কোৱেশ্চনতে থাকে আৰু যদি নাথাকে তোমালোকে according to the notice তোমালোকে ইয়াতে লিখিবা যদি কালচাৰাল ইভেন্ট হয় তেতিয়া হলে কালচাৰাল সেক্ৰেটাৰী লিখিবা জেনাৰেল সেক্ৰেটাৰী লিখিব পাৰা যদি লিটাৰেৰী ইভেন্ট হয় যেনেকে তোমাৰ ডিবেট কম্পিটিশন হ'ব পাৰে এছে ৰাইটিং কম্পিটিশন হ'ব পাৰে তেতিয়া এনেকে লিটাৰেৰী সেক্ৰেটাৰী বুলি লিখিবা ঠিক আছে আই হোপ তোমালোকৰ এটো ক্লিয়াৰ হৈছে এই ফৰমেটটো তোমালোক মনত ৰাখিবা নেক্সট আৰু এটা কোৱেশ্চন কৰাইছো এটো আহিব পাৰে কেতিয়াবা যে স্কুলত কাৰোবাৰ কেতিয়াবা পাৰ্স হেৰাই যায় কেতিয়াবা মোবাইল ফোনটো হেৰাই গ'ল বা কেতিয়াবা কিবা দৰকাৰী বস্তু ডকুমেন্ট এটা হেৰাই গ'ল তেতিয়া তোমালোকে বাকি ষ্টুডেন্টস বুলক কেনেকে নোটিস দিবা বা কি চেইন এটা হেৰাই গ'ল তোমালোকৰ বাইকৰ বা বাইসাইকেল বা ঘৰৰ চাবি হেৰাই গ'ল তেতিয়া নোটিসটো কেনেকে দিবা তেতিয়া এনেকে লিখিব লাগিব ইট ইজ hereby informed to all that a blue Milton water bottle was lost near the school library on 19 August 2025 তো স্কুল লাইব্ৰেৰীৰ কাষত এটা ব্লু মিল্টনৰ বটল হেৰাইছে এই বুলি আমি ইনফৰমেশনটো দিলো কি হেৰাইছে আৰু ক'ত হেৰাইছে ইয়াতে ইনফৰমেশনটো তোমালোকৰ ক্লিয়াৰ হ'ব লাগিব স্পেসিফিক হ'ব লাগিব যে যোনটো আৰ্টিকেলৰ কথা লিখিছা এই আৰ্টিকেলটো কেনেকুৱা কালাৰ লিখিবা ব্ৰ্যান্ডৰ নাম যদি আছে ব্ৰ্যান্ডৰ নাম লিখিবা তাৰ পিছত কি কৰিবা the finder is requested to return it to the school office during recess আৰু ইয়াতে ইনফৰমেশনটো আমি এটো দিলো যে যোনজন ব্যক্তিয়ে হেতু পাইছে তেখেতক আমি কি কৰিছো স্কুলৰ অফিসত আহি সেই পুৱা বস্তুটো ৰিটাৰ্ন কৰিব কাৰণে কৈছো স্কুলৰ অফিসত কেতিয়া ৰিসেস মানে হল ব্ৰেক বা লেজাৰ পিৰিয়ডত ঠিক আছে আৰু তাৰ পিছত আমি ইয়াতে সিগনেচাৰ দিলো বা নাম দিলো আৰু দেন
কি ডেজিগনেশ্যন দিলোঁ, ডেজিগনেশ্যনটো কি ধৰি লোৱা যোনে লিখি আছে তেখেত হেড গাৰ্ল হয়, তো হেড গাৰ্ল বুলি লিখিলোঁ। বাছ এনেকে চিম্পল। আৰু মনত ৰাখিবা সদায় লিখাৰ পিছত তোমালোকে এনেকে বৰ্ডাৰ এটা বনাই দিবা চাৰিওফালে। মই ইয়াতে হাতেদি বনাইছোঁ, হাতেদি নবনাবা তোমালোকে, কি কৰিবা স্কেলেদি এনেকে বৰ্ডাৰ এটা বনাই দিবা ধুনীয়াকে। আৰু এটা পেজত যাতে এটা নোটিচ তোমালোকে লিখা, যেতিয়া নোটিচ লিখিছা, ৰিপৰ্ট লিখিছা বা এডভাৰটাইজমেণ্ট লিখিছা, সদায় ফ্ৰেছ পেজ ল'বা, তাতে বেলেগ কুৱেশ্যনৰ এনচাৰ যাতে নাথাকে, শেষ হোৱাৰ পিছতো যাতে বেলেগ কুৱেশ্যন যাতে নিলিখা, ওপৰত এনচাৰ টু দ্য কুৱেশ্যন নম্বৰ বুলি লিখি তোমালোকে ডাইৰেক্ট এনেকে বক্স বনাই নোটিচ লিখিবা, ৰিপৰ্ট লিখিবা, পোষ্টাৰ লিখিবা, এনেকে লিখিবা। ঠিক আছে, তো এইখিনি কথা মনত ৰাখিবা। এইখিনি হ'ল নোটিচ ৰাইটিঙৰ ওপৰত। আৰু মই এক্সামৰ আগে আগে কেইটামান ইম্পৰ্টেণ্ট নোটিচৰ কুৱেশ্যনছ তোমালোকৰ কাৰণে লৈ আহিম, গতিকে সেইবিলাক সময়মতে পাবৰ কাৰণে তোমালোকে কাইণ্ডলি মোৰ চেনেলটো শ্বেয়াৰ কৰি দিবা, ছাবস্ক্ৰাইব কৰি দিবা যদি কৰা নাই, আৰু প্লিজ লাইক কৰিবা আৰু কমেণ্টত জনাবা যে তোমালোকে বুজি পাইছা নে পোৱা নাই। যদি কিবা ডাউটছ আছে সেইখিনিও জনাব ট্ৰাই কৰিবা। মই ট্ৰাই কৰোঁ প্ৰতিজনৰ কমেণ্টৰ এনচাৰ দিবৰ কাৰণে, গতিকে মই তোমালোকৰ কমেণ্টৰো এনচাৰ দিম। আৰু যদি তোমালোকক HS ছেকেণ্ড ইয়াৰৰ এক্সামৰ কাৰণে নোটছ লাগে, তেতিয়াহ'লে নোটছৰ লিংকটো মই ডেছক্ৰিপশ্যন বক্সত দি দিছোঁ, তোমালোকে তাতে যাই HS ছেকেণ্ড ইয়াৰৰ চেপ্টাৰ্ছবিলাকৰ নোটছখিনি ডাউনলোড কৰিব পাৰা বাই পেয়িং আ স্মল এমাউণ্ট, এটা সৰু এমাউণ্ট পে' কৰি। তো থেংক ইউ ভেৰি মাছ এগেইন ফৰ ৱাচিং মাই ভিডিঅ'।